নমস্কাৰ আজি আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছোহি আজি আমি আলোচনা কৰিবলৈ ওলোৱা বিষয়বস্তুটো হ'ল ইউৰিক এচিডৰ সমস্যা ইতিমধ্যে মই বাকিবিলাক ভিডিঅ'ৰ পৰা যথেষ্ট সঁহাৰি পাইছোঁ তাৰ বাবে আপোনালোকক ধন্যবাদ থাকিল আৰু ভৱিষ্যতেও মোক সঁহাৰি জনাই থাকিব আৰু নিয়মীয়া ৰূপে মোৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ চেনেলটি সাবস্ক্ৰাইব কৰিব এতিয়া কথা হ'ল ইউৰিক এচিডৰ সমস্যাতে ইউৰিক এচিডটো আহে ক'ৰ পৰা ইউৰিক এচিড আমাৰ শৰীৰত পিউৰিন নামৰ এটা ৰাসায়নিক পদাৰ্থৰ পৰা তৈয়াৰী হয় আৰু এই পিউৰিন হ'ল আমাৰ কোষসমূহত থকা ডিএনএ আৰু আৰএনএৰ মূল গাঁথনি প্ৰত্যেক দিনেই আমাৰ শৰীৰত যি মুঠ পিউৰিন উৎপন্ন হয় তাৰ 3/2 উৎপন্ন হয় নিজে নিজে শৰীৰত উৎপন্ন হয় আৰু তাৰ 1/3 আমাৰ খোৱা বোৱাৰ যোগেদি আহি আমাৰ শৰীৰত সোমায় তাৰ পিছত এই পিউৰিনখিনি যেতিয়া ইউৰিক এচিডলৈ পৰিৱৰ্তিত হ'ব আমাৰ শৰীৰত ইউৰিক এচিডৰ মুঠ পৰিমাণটিৰ 3/2 প্ৰস্ৰাৱৰ জৰিয়তে আৰু 1/3 শৌচৰ জৰিয়তে শৰীৰৰ পৰা বাহিৰ হৈ যায় আমি ইয়াৰ পৰা এইখিনি কথাই বুজি পালোঁ যে যদি কোনো কাৰণত আমাৰ শৰীৰত পিউৰিনৰ যিটো উৎপন্ন হোৱা ক্ষমতা বাঢ়ি যায় আৰু কিবা কাৰণত যদি আমাৰ শৰীৰৰ পৰা ইউৰিক এচিড ওলাই যোৱা যিটো ব্যৱস্থা নিৰ্গমন ব্যৱস্থা আছে তাত জটি পৰে তেতিয়াহ'লে আমাৰ শৰীৰত ইউৰিক এচিড বাঢ়ি যাব আৰু এই ইউৰিক এচিডে আমাৰ বিভিন্ন সমস্যাৰ ৰূপে দেখা দিব এতিয়া আমি ইউৰিক এচিড কেনেকৈ ধৰা পেলাব পাৰোঁ প্ৰথমতে আমি দেখা পাওঁ আমি বেলেগ বিভিন্ন ৰোগৰ চিকিৎসাৰ কাৰণে কেতিয়াবা ৰক্ত পৰীক্ষা কৰোঁতে ইউৰিক এচিড ধৰা পৰে আৰু কেতিয়াবা আমি গাঁঠিৰ বিষৰ বাবে ৰক্ত পৰীক্ষা কৰোঁতে ইউৰিক এচিড ধৰা পৰে ইউৰিক এচিডৰ প্ৰথম লক্ষণে হ'ল গাঁঠিৰ বিষ সাধাৰণতে সৰু গাঁঠিত বিষ হয় আৰু সাধাৰণতে এটা গাঁঠিত বিষ হোৱা দেখা যায় আৰু খুব সঘনাই হোৱা বিষটো সঘনাই দেখা পাওঁ আমি ভৰিৰ বুঢ়া আঙুলিৰ গাঁঠিটোত বিষ হোৱা ভৰিৰ বুঢ়া আঙুলিৰ পিছতে আপোনাৰ ভৰিৰ সৰু গাঁঠিত বিষ হ'ব পাৰে বা ভৰিখনৰ মাজত থকা গাঁঠিবোৰ বিষ হ'ব পাৰে আঁঠুৰ বিষ হ'ব পাৰে হাতৰ আমাৰ আঙুলিৰ সৰু গাঁঠিবোৰ বিষ হ'ব পাৰে হাতৰ আমাৰ এই মণিবন্ধনৰ গাঁঠিত বিষ হ'ব পাৰে বা আমাৰ যিটো এলবো জইণ্ট বা কিলাকুটি কওঁ এই গাঁঠিত বিষ হ'ব পাৰে আৰু লগতে এই ইউৰিক এচিডৰ দানাসমূহ আমাৰ গাঁঠিত জমা হৈ গাঁঠিটোৰ আকাৰ আকৃতি সলনি কৰিব পাৰে বা গাঁঠিটোৰ কিছু ক্ষতি সাধনো কৰিব পাৰে আৰু কেতিয়াবা ইউৰিক এচিড বেছি হৈ কিডনিৰ পাথৰ সৃষ্টি হোৱাও দেখা যায় এতিয়া আহিল আমি কেনেকৈ ইউৰিক এচিডৰ সমস্যাৰ পৰা হাত সাৰি থাকিব পাৰোঁ ইয়াৰ কাৰণে প্ৰথম কথা হ'ল আমি শৰীৰটোত পানী কম হ'ব দিব নালাগিব আমি সদায় পৰিমিত পৰিমাণৰ পানী খাব লাগিব দৈনিক আমি নাইকমে 2 লিটাৰ পানী খোৱা উচিত আৰু পৰিৱেশ পৰিস্থিতি বতৰ অনুযায়ী 3 লিটাৰলৈকে পানী খাব লাগে তাৰ মানে ধৰক 8 গিলাচৰ পৰা 12 গিলাচ পানী প্ৰত্যেক দিনাই আৰু শৰীৰত যিমানে পানীৰ পৰিমাণ বেছি থাকিব আমাৰ শৰীৰৰ পৰা ইউৰিক এচিডটো অতি সহজে নিৰ্গমন ব্যৱস্থাৰে বাহিৰ হৈ যাব তাৰ পিছতে আহিল আপোনাৰ জীৱন ধাৰণৰ প্ৰণালী আপুনি যিমান পাৰে সক্ৰিয় হৈ থাকিবলৈ চেষ্টা কৰিব নিয়মিত পৰিমাণে ব্যায়াম কৰিব আৰু শৰীৰৰ নিয়মীয়া ওজন বজাই ৰাখিবলৈ যত্ন কৰিব আপোনাৰ শৰীৰৰ ওজন কিমান হ'ব লাগে জানিবলৈ হ'লে আপুনি আপোনাৰ উচ্চতাক চেণ্টিমিটাৰ জুখি উলিয়াওক আৰু তাৰ পৰা 120 কৰি দিলে আপুনি আপোনাৰ কিমান ওজন থাকিব লাগে গম পাব যদি আপোনাৰ উচ্চতা 168 চেণ্টিমিটাৰ হয় তাৰ পৰা 120 কৰিলে যি 68 থাকিলে সেই 68 কেজি আপোনাৰ ওজন হোৱা উচিত তাৰ পিছতে আহোঁ আমি খাদ্যৰ কথালৈ কাৰণ ইউৰিক এচিডৰ ক্ষেত্ৰত আমি খাদ্যৰ ক্ষেত্ৰতে যথেষ্ট মানে আমাৰ কিছুমান ভুল ধাৰণা থকা দেখা যায় কিন্তু দৰাচলতে খাদ্যই ইউৰিক এচিড সৃষ্টিত এটা খুব সৰু ভূমিকাহে পালন কৰে তথাপি আমি জানিব লাগিব কিবোৰ খাদ্য আমি পৰিহাৰ কৰা উচিত এতিয়া প্ৰথমে আমি চাওঁ আহক কিবোৰ খাদ্য পৰিহাৰ কৰা উচিত যিবিলাক খাদ্যত খুব বেছি পৰিমাণে পিউৰিন থাকে সেইবোৰ খাদ্য পৰিহাৰ কৰক যেনে সাগৰত উৎপন্ন হোৱা খোৱা বস্তু সাগৰীয় মাছ সাগৰীয় মিছা মাছ তাৰপিছতে আহি পৰিব জীৱ-জন্তুৰ যিটো লিভাৰ বা কিডনি তাৰপিছতে আহি পৰিব বনৰীয়া জীৱ-জন্তুৰ মাংস যিবিলাক জন্তু আমি সাধাৰণতে ঘৰত নুপুহোঁ যেনে ধৰক হৰিণ এনেকুৱা মাংস পৰিত্যাগ কৰিব আৰু যিটো আমি ৰেড মিট বুলি কওঁ ৰেড মিট মানে সচৰাচৰ যিবিলাক চাৰিঠেঙীয়া জন্তু আছে সেইবিলাকৰ মাংসটো হ'ল ৰেড মিট বিশেষকৈ গৰুৰ মাংসই হওক বা ছাগলীৰ মাংস হওক গাহৰিৰ মাংস হওক পৰাপক্ষত বাদ দিয়াটোই উচিত তাৰপিছত আহিব মাছৰ কণী যে সদায় নোলায় কিন্তু মাছৰ কণী ইউৰিক এচিডৰ কাৰণে সাংঘাতিক সমস্যাৰ সৃষ্টি কৰিব পাৰে আৰু তাৰপিছত আহিব এলকহল আমাৰ সুৰাৰ লগত জড়িত পানীয়সমূহ তাৰ ভিতৰত বিয়েৰে আটাইতকৈ বেছি সমস্যাৰ সৃষ্টি কৰে আমি কেতিয়াবা দেখা পাওঁ যে যিটো মই সাগৰীয় খাদ্যৰ কথাই ক'লোঁ এতিয়া আমি হয়তো ভাবিব পাৰোঁ সাগৰীয় খাদ্যটো ইয়াত নাপায়েই
কিন্তু ধৰক আপুনি দক্ষিণ ভাৰতলৈ ফুৰিব গৈছে, গোৱালৈ ফুৰিব গৈছে, ভাগৰে জুগৰে গৈ পালে, ৰাতি যথেষ্ট পৰিমাণে সাগৰীয় মাছ বা সাগৰীয় মিছা মাছ এইবিলাক খালে হয়তো অলপ আনন্দতে বিয়েৰো খাই দিলে। তেনে কৰিলে দেখা পাব যিবিলাক লোকৰ ইউৰিক এচিডৰ সমস্যা হ'ব পৰা সম্ভাৱনা থাকে বা ইউৰিক এচিডৰ সমস্যা হৈ আছে, সেই ক্ষেত্ৰলৈ কোনোবা এটা গাঁঠিৰ প্ৰচণ্ড বিষ আৰম্ভ হয় আৰু তেওঁলোকে প্ৰগ্ৰেম কৰি লৈছিলে, সেই গোটেই প্ৰগ্ৰেমটোৱে নষ্ট হৈ যোৱাৰ সম্ভাৱনা থাকে। এই কথাখিনি আমি প্ৰায় সকলোৱে চবেই জানো, কিন্তু এটা আমি অতি নজনা কথা আছে যি নেকি আজিকালি গম পোৱা গৈছে ইউৰিক এচিড আমাৰ শৰীৰত বাঢ়ি যোৱাত যথেষ্ট অৰিহণা যোগায়, সেইটো হ'ল ফ্ৰুক্টোজ। আৰু এই ফ্ৰুক্টোজৰ পৰা আৰু এটা বস্তু আমি জানো, এটা হৈছে হাই ফ্ৰুক্টোজ কৰ্ণ চিৰাপ। এইটো কৰ্ণৰ পৰা তৈয়াৰ কৰা হয় আৰু এই ফ্ৰুক্টোজ বা হাই ফ্ৰুক্টোজ কৰ্ণ চিৰাপ যিকোনো কৃত্ৰিমভাৱে তৈয়াৰী পানীয় বা খোৱা বস্তু যেনে ধৰক আপোনাৰ মিঠা বিস্কুট, কেক, পেষ্ট্ৰি ইত্যাদিত ব্যৱহাৰ কৰা হয়। আৰু এই ফ্ৰুক্টোজো আমাৰ শৰীৰৰ বাবে ইউৰিক এচিড বঢ়োৱাত যথেষ্ট অৰিহণা যোগায়। সেইকাৰণে বজাৰত তৈয়াৰী কৃত্ৰিম মিঠা বস্তুবোৰ যিমান পাৰে পৰিহাৰ কৰিবলৈ চেষ্টা কৰক। আপোনালোকে যিবিলাক কৃত্ৰিমভাৱে তৈয়াৰী পানীয় থাকে, ফলৰ ৰস থাকে বা বটলত থকা বা পেকেটত থকা ফলৰ ৰস থাকে, সেই যিমান পাৰে পৰিহাৰ কৰক। এতিয়া আহোঁ আমি কিবিলাক বস্তু আমি খাব পাৰোঁ বা খোৱা উচিত। যিবিলাক পদাৰ্থতে পিউৰিনৰ পৰিমাণ কম থাকে আমি সেইবিলাক খাব পাৰিম। যেনে প্ৰথমতে ক'ব লাগিব আমি যি দুগ্ধজাত সামগ্ৰী খাওঁ, গাখীৰ হওক, দৈ হওক, পনীৰ হওক, এইবিলাক আমি খাব পাৰিম। আমি সচৰাচৰ সদায় খাই থকা ভাত খোৱাত আপত্তি নাই। লগতে ৰাইচ, পাস্তা আদি জাতীয় বস্তু খাব পাৰি। আপুনি দাইল খাব পাৰে, দাইল খোৱাৰ ক্ষেত্ৰতো ইমান একো চিন্তা কৰিব নালাগে। কণী খাব পাৰে, কণী খালে কেতিয়াও ইউৰিক এচিডৰ সমস্যা নহয়। কণীত যথেষ্ট পৰিমাণে ভাল গুণাগুণৰ প্ৰটিন থাকে আৰু ই আপোনাৰ ইউৰিক এচিড নবঢ়ায়। সৰু স্থানীয়ভাৱে পোৱা মাছ খাব পাৰে আৰু যথেষ্ট পৰিমাণৰ শাক পাচলি খাওক, যিকোনো সেউজীয়া শাক পাচলি বা পাচলি খাওক। বিশেষকৈ ধৰক আপোনাৰ খুতৰ শাক খাব পাৰে, তাৰপিছত আপোনাৰ বন্ধাকবি খাব পাৰে, গাজৰ, মূলা এইবিলাক খাওক। কিন্তু শাক পাচলিৰ ভিতৰতো আপোনাৰ শতমূল বা পালেং জাতীয় পাচলি বা আমাৰ যিটো ফুলকবি বা মাছৰুম জাতীয় বস্তু যিমান পাৰে কমাই খাবলৈ চেষ্টা কৰিব। একেবাৰে বন্ধ কৰিব নালাগে, যিমান পাৰে কমাই খাব। তাৰপিছত আহোঁ ফল মূলৰ কথালৈ। ভিটামিন চিযুক্ত ফল মূলবোৰ আমাৰ শৰীৰৰ বাবে খুবেই উপকাৰী। যেনে ধৰক আপুনি মৌচম্বী খাব পাৰে, কমলা টেঙা খাব পাৰে, পকা অমিতা খাব পাৰে, এইবোৰ খোৱাত কোনো আপত্তি নাই। কিন্তু ফল মূলৰ ভিতৰতো কিছু পৰিমাণে আপেল, মধুৰিআম বা আনাৰস আমি অলপ কমাই খোৱাটো উচিত। বেছি পৰিমাণে খালে হয়তো ইউৰিক এচিডৰ সমস্যাত অৰিহণা যোগাব পাৰে। এইখিনিতে মই আৰু এটা কথা কওঁ, আমাৰ ভাৰতীয় লোকসকলৰ এটা নামেই আছে যে আমি প্ৰটিন খুব কম খাওঁ। আমাৰ খোৱা বোৱাত সাধাৰণতে আমি কাৰ্বহাইড্ৰেট বা শৰ্কৰা জাতীয় খাদ্য বেছি খাওঁ। যেনে চাওক আমি চাউল বেছি খাওঁ বা আটা, ৰুটি এইবিলাক বস্তু বেছি খাওঁ। প্ৰটিন আমি এনেই কম খাওঁ। সেইকাৰণে আমি ধৰক ইউৰিক এচিডৰ সমস্যা নহ'বলৈ যদি প্ৰটিন বাদ দিব বিচাৰোঁ, তেনেহ'লে সাধাৰণতে জীৱ জন্তুৰ পৰা উৎপন্ন হোৱা প্ৰটিনবিলাক বাদ দিবলৈ চেষ্টা কৰাটো উচিত যিমানখিনি পাৰি। তাৰ বিপৰীতে যিখিনি প্ৰটিন আমি উদ্ভিদজাত সামগ্ৰীৰ পৰা পাওঁ আপোনালোকে খাব পাৰে। এতিয়া উদ্ভিদজাত সামগ্ৰী মানে ধৰক মচুৰ দাইলৰ প্ৰটিনটো খুব ভাল আমাৰ শৰীৰৰ কাৰণে। মচুৰ দাইল খালে আমি পৰিমিত পৰিমাণে খাব পাৰোঁ বা মচুৰ দাইলৰ লগত মুগ দাইল মিহলি কৰি খাব পাৰোঁ। আৰু এটা পাচলিৰ অলপ সমস্যা আছে, সেইটো হ'ল বিলাহী। কিছু লোকে বিলাহী খালে ইউৰিক এচিড বেছি হোৱা বুলি কেতিয়াবা আমাৰ আগত জনায়। এইটো একেবাৰে মিছা কথা নহয়। কিন্তু বিলাহী আনহাতেদি ভিটামিন চিৰ এটা খুব ভাল উৎস আৰু বিলাহীৰ বহুতো ভাল ভাল গুণ আছে। সেইকাৰণে বিলাহী আপুনি খাব পাৰে, কিন্তু যদি খালে অপকাৰ হোৱা যেন দেখে তেতিয়াহ'লে বিলাহীটো বাদ দিয়ে। মুঠতে মই এইটোৱে ক'ম যে আপুনি মচুৰ দাইল, বিলাহী এইবোৰ খোৱাটো একেবাৰে বাদ দি নেপেলাব। আৰু লগতে সঠিক পৰিমাণৰ প্ৰটিন পাই থাকিবলৈ আপুনি কণী খাব পাৰে, সৰু স্থানীয়ভাৱে পোৱা মাছ আদি খাব পাৰে। আজি এইখিনিলৈ কৈ মোৰ ভিডিঅ'টি সামৰিবলৈ ওলাইছোঁ। যদি ভিডিঅ'টি চাই আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু ভৱিষ্যতে মোৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰক। আৰু লগতে আৰু এটা কথা কৈ থওঁ, যদি আপোনালোকৰ কিবা সুধিবলগীয়া প্ৰশ্নও থাকে তেতিয়াহ'লে মন্তব্য শিতানটিত সুধিব পাৰে আৰু মই যিমান পাৰোঁ উত্তৰ দি যাবলৈ চেষ্টা কৰিম। আজিলৈ এৰিছোঁ। ধন্যবাদ। নমস্কাৰ।